Hello everyone, welcome to Mine's Corner. আজি আপোনালোকলৈ মই এটা DIY ভিডিও লৈ আহিছো handmade jewellery বা junk jewellery বুলি ক'ব পাৰে আপোনালোকে এটো দেখিছে আপোনালোকে কেনেকৈ বনালো চাও আহক ইয়াৰ বাবে মই এটুকুৰা কাপোৰ লৈছো থান কাপোৰ হয় এটো যিমান সাইজত মই বনাম সেই সাইজত মই এই কাপোৰ টুকুৰা কাটি লম কাটি লোৱাৰ পাছত ইয়া দেখিছে আপোনালোকে ইয়াত মই এনেকৈ ডিজাইন দিম এনেকৈ এই ফ্ৰেমবোৰ বজাৰত কিনিবলৈ পায় ৰেডিমেড ফ্ৰেম আৰু ইয়া চমকিবোৰ ইয়াৰ তলত দি দিম ইয়াৰ বাবে বেজি আৰু সূতা লাগিব বেজি আৰু সূতা দি এই চমকিখিনি প্ৰথমতে সিলাই লম তাৰ ওপৰত ফ্ৰেমটো বহাই সিলাই কৰিম আপোনালোকে চাই থাকক ভিডিওটো এয়া সক সিলাই লোৱাৰ পাছত এনেকুৱা হল দেখিবলৈ তাৰ পাছত ইয়াৰ ভিতৰত মই টুকুৰা স্পঞ্জ দি পেলাই ইয়াৰ মোৰ কেটা ইয়াত এনেকৈ মুটুকাই পেলাই চাৰি কাষে সিলাই মাৰি লম চাৰি কাষ নহয় আৰু এই দুটা ওপৰৰ দুটা কাষ আৰু ইফালে সাইডটো এয়া চাওক সম্পূৰ্ণ হল তিনটা সাইড মাৰিলো এতিয়া এডাল ফলা উলৰে মই কেবাডলীয়াকৈ লৈ বেনি এডাল গুঠি ললো তাৰপিছত এনেকৈ বন্ধ কৰি ৰছী কেইডালৰ ওচৰত মই ভালদৰে কেবাটাও সিলাই দিম যাতে খুল খাই নাহে এয়া চাওক সিলাই হৈ গ'ল আৰু তলটো মই খোলা ৰাখিছো কিহৰ কাৰণে জানেনে ইয়াত মই এইটো পুৰণা মোৰ কাণফুলি আছিলে অক্সিডাইজ জুৱেলাৰী তাৰ এপাত মই ব্যৱহাৰ কৰিম ইয়াৰ ভিতৰত ভৰাই লৈ তাৰপিছত মুখটো মাৰি দিম চাও সম্পূৰ্ণ হৈ গ'ল আপোনালোকৰ যদি ভিডিওটো ভাল লাগিলে প্লিজ কমেন্ট কৰিব লাইক কৰিব শেয়াৰ কৰিব আৰু যিসকল নতুন দৰ্শকে চাইছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ লগ পোৱাৰ আশাৰে ধন্যবাদ